ৰাতিপুৱাই ঘৰৰ মানুহখিনিক বাই বাই দি পেলাই ওলাই আহিলো আমি। কলৈ যাম আপোনালোকে চাগে ইতিমধ্যে গম পালেই। আগৰ চিটত আমাৰ দাদু আৰু এইফালে দাদাই গাড়ী চলাই আছে। গাড়ীখন চলাবলৈ মইহে নিশিকিলোঁ, নহ'লে ময়ো চলাই যাব পাৰিলোঁ হয়। আপোনালোকে হয়তো থাম্বনেইলখন দেখি পেলাই গম পালেই ইতিমধ্যে আমি কলৈ গৈ আছোঁ। এতিয়া তাত গৈ পেলাই কি কৰি আছোঁ দেখাই আছোঁ। তাৰ আগতে গাড়ীখনত অলপ তেল ভৰাই ল'লোঁ। এতিয়া তেল ভৰাই পেলাই আহি পালোঁহি আমি কলৈ আহোঁ আৰু দলং। যিহেতু প্ৰচণ্ড গৰম পৰিছে মোৰ খিৰিকীৰ পৰা মাথা ওলালোঁ মেণ্ডেটৰী। ভাবিছিলোঁ দেখিবলৈ অকণ ভাল লাগিব দিয়কচোন ভিডিঅ'টো। এতিয়া আমাৰ জামুগুৰিৰ পৰা যাওঁতে যিসোপাহে টোল গেট পইচা দি দিয়া মানে লাগে, তাকে ভাবিলোঁ ফাষ্টটেগৰ ৰিচাৰ্জ এটা কৰাই লওঁ। প্ৰথমবাৰ ৰিচাৰ্জটো কৰোঁতে ফেলেই হৈ থাকিলে, জানো কি হ'ব এতিয়া। এতিয়া আমি টোল গেটত ৰিচাৰ্জ কৰি পেলাই ওলাইছোঁ আকৌ গুৱাহাটীৰ দিশে। কিয় গৈ আছোঁ আপোনালোকক কৈ আছোঁ বাৰু, আন্ধা লাগ ৰাহা হে আন্ধা। এইফালে আমাৰ দাদু নমস্কাৰ বলক। এতিয়া আমি ইলিং নে ডিলিং পালোঁহে কিবা এটা খাবলৈ। ইয়াত বোলে বৰ ধুনীয়া ৰুটি ভাজি পায়, খাবলৈ আহিছোঁ। মোক ৰুটি দিছে ইহঁতে গাইছ কৈ বহি এটা বহিবি। গাইছ মোক শুকুৱাই ৰখি আছে। গাইছ এখনত বোলে ইয়াৰ পকৰটো নাতে, সেই তাত বহিলে বহিলোঁ। খা পাৰ তই খা দাদু, গৰম ফুৰি আহিছে। আমালৈ ৰুটি নাহিলে দাদুলৈ প্ৰথম প্ৰথম আহিলে দাদু খায় আৰু নাই হোৱা খাবলৈ। মোৰ শৰীৰে স্বভাৱ আছে, যেতিয়া হাতটো লেতেৰা হয় পেণ্টটোতে মুচি থৈ দিওঁ হাতটো। এইটো কাৰণে বহুত গালি শুনিলোঁ কিন্তু শুধৰাব হয় আজিলৈকে নোৱাৰিলোঁ। বাৰু মোৰ কামটো এনেকে চলি যায়। এতিয়া এনেকুৱা গৰম দিনত দামী দামী ৰেষ্টুৰেণ্টত বহি খোৱাত থাকি, মানে এচিত বহি খোৱাত থাকি ন, এইটো নেচাৰেল এচি বহি আছে। ইয়াত মানে খাবলৈ আমেজটোৱে বেলেগ। মানে ইয়াত প্ৰথম জেগাখন কি আছিলে ৰিলিং, ৰিলিঙত এতিয়া আমি ৰুটি খালোঁ। ৰুটি খাই পেলাই ডাইৰেক্ট আমি যাম গুৱাহাটী। পুৰি খালোঁ, চৰি ৰুটি বুলি ক'লেতো তেলত নভজাটো পৰিব। এতিয়া পুৰি খালোঁ, কিমান ধুনীয়া বতাহ আহি আছে, পেটটোও শান্তি এতিয়া মনটোও শান্তি। এতিয়া আমি আকৌ গাড়ীত বহি যাব পাৰোঁ। কি ধুনীয়া সুন্দৰ পৰিৱেশ। আৰু এতিয়া আমি আহি পালোঁহি যোৰাবাট। যোৰাবাটৰ ৰাস্তাকেইটাৰ কথাটো আপোনালোকে জানেই, এবাৰ ইফালে এবাৰ সিফালে, তেনেকৈ ঘূৰি ঘূৰি গৈ আছোঁ আৰু। এইকেইটা ৰাস্তা পাৰ হোৱাৰ পাছতে মোৰ শান্তিটো লাগে। গাইছ আমাৰ তাতেই ভাল, গৰম কম, ইয়াত ইমান বেছি গৰম, মানে গাড়ী বাহিৰৰ পৰা ওচৰ ওচৰত ৰখিব পৰা নাই মানে ওলোৱা পাছত। মোক চুপ পুৰি গৈছে একেবাৰে। আমাৰ গাঁৱে ঠিক আছে। এতিয়া মই জ্বলি আহিছিলোঁ জেগাটো, এইটো কিছুমানে হয়তো চিনি পাইছেই। ৰ'ব ৰ'ব, এতিয়া বাৰু আপোনালোকৰ অলপ অলপ চিনাকি চিনাকি লাগিছেনে? মই আহিছোঁ আজি হিমাচী বাটৰ এটা বনাই আহিছোঁ আহোঁতে। এতিয়া আপোনালোকে গম পালে চাগে আমি ক'লৈ আহিছোঁ, বাকীখিনি দেখাই আছোঁ, চাই থাকক। খা দাদু খা খা। এতিয়া আমাৰ জ্বলি আহিছিলোঁ, আপোনালোকে চাগে অলৰেডি গম পালে, হিমাচী বাটালৈ আহিছিলোঁ আজি। মই বহুত দিন ভাবি আছিলোঁ হিমাচী বাই মাতিব মাতিব, ফাইনেলি আজি লগ পালোঁ হিমাচী বাক। বহুত ভাল লাগিছে, বহুত ভাল লাগিলে আপোনালোকে আহি পেলাই। মানে ইমান দিনে মনত বুজা এটা লৈ আছিলোঁ, কিবা এটা আছে আপোনালোকলৈ আহি আছে, সোনকালে আহিব ভিডিঅ'টো। বাকী ভিডিঅ'টো চাই পেলাই আপোনালোকে হয়তো সেইটো বস্তু আপোনালোক ক্লিয়াৰ হ'ব চাগে অকণমান হ'লেও। গোটেইখিনি কথা নকওঁ কিন্তু কিছুমানে বুজি পালেও মানে মোৰ কাৰণে বহুত সেইটো বস্তু। বাকী বহুত ভাল লাগিলে তোমাক লগ লাগিলে।
পতে কলে গলি আহিলো পেহিয়ানৰ ঘৰত আমি ইয়াতে থাকি মেলি অলপ যাওঁ আমাৰ ঘৰলৈ আৰু চাহৰ লগতে আমাৰ হিমাশ্ৰীয়ে কাটি আছে আলু আলু ভাত আলু ভাতৰ লগত আলু পুৰি খাম তাৰ আগতে দেখাই আছো আপোনাৰ ওপৰৰ ভিউটো ৰব দেখাই আছো কি ধুনীয়া ভিউ তুমি ব্লগতো দেখাইছো দেখাই দে এতিয়া মোক বোলে খুৰিয়ে কি বুলি কয় হোৱাইট জোতা এযোৰ গিফ্ট কৰিব দেই গাইজ তাইক মানে দেখাই আছো এতিয়া তাই মানে ছুটিত আহিলে লৈ আহিব বোলে লৈ আহ আৰু না বুলি নকওঁ এহেজাৰ দুহেজাৰ যিমানৰ আন লৈ আহিলে লৈ আহ অকণমান মানে ফুলাই দিলে জোতাযোৰ পাম অকণ ফুলাই আছো এতিয়া গাইজ আমি দলে বলে গৈ আছো বেলেভিউ ওপৰৰ নাজাৰা চাবলে আৰু আমাক লৈ আহিছে আমাৰ হিমাশ্ৰীয়ে হিমাশ্ৰী বেগম জান আমি গৈ আছো গৈ আছো গোটেইখিনি বলক দেখাই আছো কি ধুনীয়া ভিউ আছে ইয়াত গাইজ চাওক ইমান ধুনীয়া জেগা মানে পাছফালে প্ৰাকৃতিক পৰিৱেশ বুলি কয় এইটোকে পাছলৈহে সূৰ্য ডুবি আছে কি ধুনীয়া লাগিছে কালাৰ মজা আহিছে না ভিডিঅ'টো হেল্ল' এতিয়া আমাৰ জিলিমইনা আৰু মই দুয়োটাই গৈ পেলাই বেলিভিউত দুটামান ভিডিঅ' বনাই আহিলোঁ ভিডিঅ'কেইটা আপোনালোকে চাব পাৰিব ইনষ্টাত সোনকালে আহি আছে হয়তো এই ব্লগটোৰ পাছতো ভিডিঅ'কেইটা যাব পাৰে হয়তো ব্লগটোৰ আগতেও ভিডিঅ'কেইটা গুচি আহিব পাৰে আপোনালোকে চাব আৰু হিমাশ্ৰী শৰ্মা বুলি আছে ইনষ্টাগ্ৰামত এক ফ'ল' কৰি দিব দেই চবেই কৰিব দে এয়া মোৰ অবিহনে ৰাইডে মকৰ মকৰ চুবাই আছে মোক এৰি ইহঁতে এতিয়া অকলে অকলে চুবালি আছে গাইজ আছে মোলৈও আছে খাম মই চব খাম বহুদিনৰ সপোন এটা পূৰণ হ'ল ভাবি আছিলোঁ ময়ো কেতিয়াবা এনেকৈ আহি পেলাই মোৰ মনৰ কথাবিলাক খুলি কওঁ আজি হিমাশ্ৰীৰ কাৰণে মই সেইকাৰণে সুযোগ পালোঁ আৰু আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই পেলাই মোক কিমানখিনি মৰম দিয়ে মোৰ জীৱনৰ সকলোবোৰ কথাই গম পাব মোক মাথোঁ প্ৰয়োজনীয়তে আপোনালোকৰ সহায় সহযোগিতাৰ আপোনালোকৰ মৰমবোৰেই মোক সাহস দিয়ে এতিয়া গৰমত আৰু জোতা পিন্ধি থাকিব নোৱাৰি জোতাযোৰ খুলি পেলাই পেলাই দিলোঁ গুৱাহাটীতে আমাৰ খুৰাজন আছে তাতে খুৰাজনৰ তাতে সোমাই গ'লোঁ তাত গৈ পেলাইহে গম পালোঁ যে খুৰাজনৰ ল'ৰাটোৱে মোৰ এখন ছবি আঁকি থৈছিলে বহুত আগতে ইমানখিনি যি মৰম দিছে মোৰ বাবে সেইখিনিয়ে বহুত আৰু ঘৰৰ সকলোবোৰ মানুহক লগ পাই পেলাই খুবেই ভাল লাগিলে মানে সকলোবোৰ বিৰাট মৰমীয়াল এতিয়া ঘৰলৈ যাব ওলোৱা সময়ত ভাইটিৰ লগত আৰু ভণ্টিৰ লগত ফটোকপি উঠি ল'লোঁ খুৰাজন মোৰ গাঁৱৰে হয় মানে কামৰ কাৰণেহে ইয়াত গুৱাহাটীত থাকিবলগীয়া হৈছে মোৰো কেতিয়াও ইয়ালৈ অহা হোৱাই নাছিলে আজি আহি পেলাই খুবেই ভাল লাগিলে ঘৰ পোৱা আগে আগে মানে ঘৰ পাওঁ পাওঁ হৈছোঁ আৰু আইচক্ৰীম খাবলৈ মন গ'ল এতিয়া আইচক্ৰীম এটা খাইছোঁ সবেই বেচেৰে ফটো মাৰি মাৰি ঘৰে ঘৰে জ্বলাই আছে আজিলৈ ইমানেই সকলোৱে বহুত বহুত মৰম বাই বাই।